নমস্কাৰ বন্ধুসকল, আপোনালোকলৈকে বহুত স্বাগতম। আজি পুনৰ এক নতুন এডমিশ্যনৰ খবৰলৈ আপোনালোকৰ ওচৰলৈ মই আহিছোঁ। আশা থাকিল আজি ভিডিঅ'টো আপোনালোকে নিশ্চয় উপকৃত হ'ব। ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে ভিডিঅ'টো লাইক কৰিব। আপোনালোকে মতামত জানিবলগীয়া থাকিলে কমেণ্ট কৰিব। যদি প্ৰথমভাৱে আপোনালোকে এই চেনেলটো লৈছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' আহক বন্ধুসকল আৰম্ভ কৰোঁ। তেজপুৰ ইউনিভাৰ্চিটি ডিষ্টেঞ্চ এডুকেশ্যনৰ এডমিশ্যন চলি আছে। তো আজি আমি তেজপুৰ ইউনিভাৰ্চিটি ডিষ্টেঞ্চ এডুকেশ্যনৰ কি কি কোৰ্ছৰ কাৰণে এডমিশ্যন চলি আছে, কি ইয়াত কোৰ্স ফিজ কিমান বিচৰা হৈছে, কি ধৰণে এপ্লাই কৰিব লাগিব, এই সকলোবোৰ কথা আজি আমি ইয়াত আলোচনা কৰিম। চ' আহক বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ। তেজপুৰ ইউনিভাৰ্চিটি যিহেতু ডিষ্টেঞ্চ এডুকেশ্যনৰ এডমিশ্যন চলি আছে বুলি মই আপোনাক অলৰেডি জনাইছোঁৱেই। তাত আপোনাৰ ডিপাৰ্টমেণ্ট হ'ব চেণ্টাৰ ফৰ অপেন এণ্ড ডিষ্টেঞ্চ লাৰ্নিং বুলি কোৱা হয়, য'ত আপুনি ডিষ্টেঞ্চ এডুকেশ্যনৰ কাৰণে তেজপুৰ ইউনিভাৰ্চিটিত আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' এই কোৰ্ছকেইটাৰ কাৰণে আপোনালোকৰ ষ্টাডি চেণ্টাৰ গুৱাহাটীত আৰু ডিব্ৰুগড়তো দিয়া হৈছে, আৰু আপোনালোকে তেজপুৰ ইউনিভাৰ্চিটিতো পাৰিব, য'ত আপোনাৰ ষ্টাডি চেণ্টাৰ উল্লেখ কৰা হৈছে চেণ্টাৰ ফৰ অপেন এণ্ড ডিষ্টেঞ্চ লাৰ্ণিঙৰ কাৰণে তেজপুৰ ইউনিভাৰ্চিটি। তেজপুৰত গুৱাহাটী আপোনালোকে বি বৰুৱা কলেজৰ ষ্টাডি চেণ্টাৰ হিচাপে চইচ কৰিব পাৰিব, অথবা ডিব্ৰুগড়ৰ DHSK কলেজত আপোনালোকৰ ষ্টাডি চেণ্টাৰ হিচাপে দিয়া হৈছে তেজপুৰ ইউনিভাৰ্চিটি চেণ্টাৰ ফৰ অপেন এণ্ড ডিষ্টেঞ্চ লাৰ্ণিঙৰ। ইয়াত আপোনালোকে এপ্লাই কৰিব পাৰিব MA ইন মাছ কমিউনিকেশ্যন এই কোৰ্ছটোৰ কাৰণে। এই কোৰ্ছটোত এপ্লাই কৰিবৰ কাৰণে ইয়াতে আপোনাৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়া বিচৰা হৈছে। এই কোৰ্ছটোত এপ্লাই কৰিবৰ কাৰণে আপুনি বেচেলাৰ ডিগ্ৰী পাছ হ'ব লাগিব যিকোনো ডিচিপ্লিনৰ পৰা, তেতিয়া আপোনালোকে MA ইন মাছ কমিউনিকেশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াতে আপোনাৰ প্ৰগ্ৰাম ফিজ উল্লেখ কৰা হৈছে 12,500 টকা বুলি, আৰু ইয়াতে আপোনাৰ ডিপাৰ্টমেণ্ট এণ্ড স্কুল অফাৰিং দ্য প্ৰগ্ৰাম। আপোনাৰ ডিপাৰ্টমেণ্ট হ'ব মাছ কমিউনিকেশ্যন এণ্ড জাৰ্ণেলিজম, স্কুল অফ হিউমেনিটিজ এণ্ড ছ'চিয়েল ছায়েন্স আপোনাৰ ডিপাৰ্টমেণ্ট হ'ব। আপোনালোকে এই প্ৰগ্ৰামটো এডমিশ্যনৰ কাৰণে আপোনালোকে কণ্টেক্ট কৰিব পাৰে, য'ত প্ৰগ্ৰাম কোঅৰ্ডিনেটৰ হিচাপে দিয়া আছে মিছ প্ৰজ্ঞা শৰ্মা, তেখেতৰ ফোন নম্বৰ আৰু মিছ উত্তম কুমাৰ পেগুৰ ফোন নম্বৰ দিয়া আছে। এই দুজন পাৰ্চন হৈছে প্ৰগ্ৰাম কোঅৰ্ডিনেটৰ। আপোনালোকে এই প্ৰগ্ৰামটোৰ বিষয়ে অধিক তথ্য জানিব পাৰিব এখেতলোকক ফোন কৰি। ইয়াতে আপোনাৰ মিনিমাম ডিউৰেশ্যন অফ কোৰ্ছ হৈছে 4টা ছেমিষ্টাৰ, আৰু মেক্সিমাম আপুনি 8টা ছেমিষ্টাৰত আপোনালোকে এই কোৰ্ছটো কমপ্লিট কৰিব লাগিব। তাৰ পাছৰ কোৰ্ছটো হৈছে MA ইন ইংলিছ। এই কোৰ্ছত এপ্লাই কৰিবৰ কাৰণে আপুনি বেচেলাৰ ডিগ্ৰী পাছ কৰিব লাগিব যিকোনো ডিচিপ্লিনৰ পৰা। ইয়াত আপোনাৰ কোৰ্ছ ফিজ দিয়া আছে 12,000 টকা, আৰু ইয়াত আপোনাৰ ইংলিছ এণ্ড ফৰেইন লেংগুৱেজৰ আপোনাৰ ডিপাৰ্টমেণ্ট অফ স্কুল অফ হিউমেনিটিজ এণ্ড ছ'চিয়েল ছায়েন্স। ইয়াৰ কাৰণে প্ৰগ্ৰাম কোঅৰ্ডিনেটৰ দিয়া আছে। আপোনালোকে এই দুজন কণ্টেক্ট পাৰ্চনক কণ্টেক্ট কৰিব পাৰে। ইয়াৰ আপোনাৰ ডিউৰেশ্যন অফ কোৰ্ছ হৈছে 4টা ছেমিষ্টাৰ, আৰু মিনিমাম 4টা ছেমিষ্টাৰ আৰু মেক্সিমাম 8টা ছেমিষ্টাৰ আপোনালোকে এইটো কোৰ্ছ কমপ্লিট কৰিব লাগিব। তাৰ পাছৰ প্ৰগ্ৰামটো হৈছে MA ইন ছ'চিয়'লজি। আপোনালোকে এপ্লাই কৰিব পাৰিব তেজপুৰ ইউনিভাৰ্চিটি ডিষ্টেঞ্চ লাৰ্ণিঙৰ কাৰণে। ইয়াত এপ্লাই কৰিবৰ কাৰণে আপুনি বেচেলাৰ ডিগ্ৰী পাছ হ'ব লাগিব যিকোনো ডিচিপ্লিনৰ পৰা। সেই একেদৰে ইয়াত কোৰ্ছ ফিজ দিয়া আছে 12,000 টকা, ডিপাৰ্টমেণ্ট অফ স্কুল অফ হিউমেনিটিজ এণ্ড ছ'চিয়েল ছায়েন্স। সেই একেদৰে ইয়াত কণ্টেক্ট নম্বৰ দুটা দিয়া আছে, কণ্টেক্ট পাৰ্চনৰ নম্বৰ দিয়া আছে, যাক প্ৰগ্ৰাম কোঅৰ্ডিনেটৰ বুলি কোৱা হয়। ইয়াতে আপোনাৰ ডিউৰেশ্যন নাম্বাৰ অফ ছেমিষ্টাৰ হৈছে মিনিমাম 4টা আৰু মেক্সিমাম 8টা আপোনালোকে কমপ্লিট কৰিব লাগিব। আপোনালোকে যদি পষ্ট গ্ৰেজুৱেট প্ৰগ্ৰাম কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰে তেজপুৰ ইউনিভাৰ্চিটি অপেন এণ্ড ডিষ্টেঞ্চ লাৰ্ণিঙক পষ্টগ্ৰেজুৱেট ডিপ্ল'মা ইন হিউমেন ৰিচ'ৰ্চ মেনেজমেণ্টত আপোনালোকে পষ্ট গ্ৰেজুৱেট কৰিব পাৰিব। ইয়াত এপ্লাই কৰিবৰ কাৰণে আপুনি বেচেলাৰ ডিগ্ৰী পাছ কৰিব লাগিব যিকোনো ডিচিপ্লিনৰ পৰা, য'ত আপোনাৰ কোৰ্ছ ফিজ হৈছে 7,500 টকা, ডিপাৰ্টমেণ্ট অফ স্কুল অফ মেনেজমেণ্ট ছায়েন্স। ইয়াত প্ৰগ্ৰাম কোঅৰ্ডিনেটৰ নাম আৰু নাম্বাৰ দিয়া আছে, য'ত আপোনাৰ টোটেল 2টা ছেমিষ্টাৰ হ'ব মিনিমাম, আৰু মেক্সিমাম আপোনাৰ 4টা ছেমিষ্টাৰত আপুনি কমপ্লিট কৰিব লাগিব। নেক্সট আপোনালোকে এপ্লাই কৰিব পাৰে পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন এনভাইৰনমেণ্টেল এণ্ড ডিজাষ্টাৰ মেনেজমেণ্টৰ কাৰণে। ইয়াত এপ্লাই কৰিবৰ কাৰণে আপুনি বেচেলাৰ ডিগ্ৰী পাছ হ'ব লাগিব যিকোনো ডিচিপ্লিনৰ পৰা, য'ত আপোনাৰ কোৰ্ছ ফিজ হৈছে 8,500 টকা, আপোনাৰ ডিপাৰ্টমেণ্ট হ'ব এনভাইৰনমেণ্টেল ছায়েন্স এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট, স্কুল অফ ছায়েন্স এণ্ড স্কুল অফ মেনেজমেণ্ট ছায়েন্স। ইয়াত কণ্টেক্ট পাৰ্চন অৰ্থাৎ প্ৰগ্ৰাম কোঅৰ্ডিনেটৰ নাম আৰু নাম্বাৰ দিয়া আছে, আৰু ইমেইল আইডি দিয়া আছে, আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। য'ত আপোনাৰ কোৰ্ছটোৰ আপোনাৰ মিনিমাম 2টা ছেমিষ্টাৰ আৰু মেক্সিমাম 4টা ছেমিষ্টাৰ আপুনি কমপ্লিট হ'ব লাগিব। তাত নেক্সট আপুনি দিয়া আছে পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন ৰিনিউৱেবল এনাৰ্জি এণ্ড এনাৰ্জি মেনেজমেণ্টৰ ওপৰত। এই কোৰ্ছটোত এপ্লাই কৰিবৰ কাৰণে আপুনি BE অথবা BTech কমপ্লিট হ'ব লাগিব, অথবা আপুনি MSc ইন ফিজিক্স অথবা কেমেষ্ট্ৰিত কমপ্লিট হ'ব লাগিব আপোনাৰ। তেতিয়া আপোনালোকে পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন ৰিনিউৱেবল এনাৰ্জি এণ্ড এনাৰ্জি মেনেজমেণ্ট এই প্ৰগ্ৰামটোত কাৰণে এপ্লাই কৰিব পাৰিব পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন ৰিনিউৱেবল এনাৰ্জি এণ্ড এনাৰ্জি মেনেজমেণ্টৰ। ইয়াৰ আপোনাৰ টোটেল কোৰ্ছ ফিজ হৈছে 8,500 টকা, ডিপাৰ্টমেণ্ট হৈছে এনাৰ্জি স্কুল অফ ইঞ্জিনিয়াৰিং, প্ৰগ্ৰাম কোঅৰ্ডিনেটৰ নাম আৰু নাম্বাৰ ইয়াত দিয়া আছে। ইয়াত মেক্সিমাম আপোনাৰ ছেমিষ্টাৰ হ'ব 4টাত কমপ্লিট কৰিব লাগিব, মিনিমাম আপুনি 2টা। নেক্সট কোৰ্ছটো দিয়া আছে আপোনাৰ পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন চাইল্ড ৰাইটছ এণ্ড গভৰ্নেন্সৰ ওপৰত। আপোনালোকে এই প্ৰগ্ৰামটোত এপ্লাই কৰিবৰ কাৰণে আপুনি বেচেলাৰ ডিগ্ৰী পাছ হ'ব লাগিব যিকোনো ডিচিপ্লিনৰ পৰা। ইয়াতে আপোনাৰ টোটেল কোৰ্ছ ফিজ হ'ব 8,500 টকা। ইয়াৰ আপোনাৰ ডিপাৰ্টমেণ্ট হ'ব চেণ্টাৰ ফৰ ইনক্লুচিভ ডেভেলপমেণ্ট, স্কুল অফ হিউমেনিটিজ এণ্ড ছ'চিয়েল ছায়েন্স। ইয়াতে আপোনাৰ কণ্টেক্ট পাৰ্চনৰ নাম দিয়া আছে, আৰু আপোনালোকে তেখেতক ইমেইল কৰি আপোনালোকে এই কোৰ্ছটোৰ বিষয়ে অধিক তথ্য জানিব পাৰিব। ইয়াতে আপোনাৰ মিনিমাম আপোনাৰ ছেমিষ্টাৰ হ'ব 2টা, আৰু মেক্সিমাম আপোনাৰ ছেমিষ্টাৰ হ'ব 4টা। আপোনালোকে এই কোৰ্সকেটা আবেদন কৰিবৰ কাৰণে এপ্লিকেশন ফিস 200 টকা দিব লাগিব আৰু উল্লেখ কৰি দিয়া হৈছে যে এপ্লিকেশন ফিস লগতে প্ৰগ্ৰাম ফিসটো আপোনালোকে ডিপোজিট কৰিব লাগিব এডমিশনৰ সময়ত ইয়াৰ কাৰণে আপোনালোকে অনলাইন ভিজিট কৰিব লাগিব তাৰ কাৰণে আপোনালোকে যাতে ভিজিট কৰে তেজপুৰ ইউনিভাৰ্চিটি ওপেন এণ্ড ডিসটেন্স লাৰ্নিংৰ যেটো ওয়েবসাইট আছে সেই ওয়েবসাইটত ভিজিট কৰি আপোনালোকে এই প্ৰগ্ৰাম কেটাৰ কাৰণে এপ্লাই কৰিব পাৰিব আপোনালোক সকলো এপ্লাই কৰাৰ আগত এবাৰ যাতে কি ধৰণে এপ্লাই কৰিব লাগিব এপ্লিকেশন ফিস কিমান হয় এলিজিবিলিটি ক্ৰাইটেৰিয়া কিমান কি বিচৰা হৈছে এই সকলো তথ্য আৰু এবাৰ ভালদৰে চাই লৈ তাৰ পাছতহে যাতে আপোনালোকে এই কোৰ্স কেটাৰ কাৰণে আবেদন কৰে আপোনালোকে এই কোৰ্স কেটাৰ কাৰণে আবেদন কৰিবৰ কাৰণে আপোনালোকে ভিজিট কৰিব লাগিব তেজপুৰ ইউনিভাৰ্চিটি যেটো ওয়েবসাইট আছে ওপেন এণ্ড ডিসটেন্স লাৰ্নিং সেই ওয়েবসাইটত ভিজিট কৰি আপোনালোকে তাতে সকলোখিনি ইনস্ট্ৰাকচন পাই যাব কেনেধৰণে এপ্লাই কৰিব লাগিব তাত স্টেপ বাই স্টেপ সকলোখিনি গাইডেন্স দিয়া আছে আপোনালোকে তাত ভিজিট কৰিলে সকলোখিনি ডিটেইলছ পাই যাব আশা থাকিলে আজি ভিডিওটো আপোনালোকে নিশ্চয় উপকৃত হ'ব যদি ভিডিওটো চাই ভাল পাইছে তেনহলে ভিডিওটো লাইক কৰিব আপোনালোকে মতামত জানিবলৈ থাকিলে কমেন্ট কৰিব আৰু যদি প্ৰথমবাৰভাৱে আপোনালোকে কেৰিয়াৰ চেনেলটো লৈছে তেনহলে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ লগ পাম এনেকুৱা নতুন নতুন নিয়োগ বাৰ্তালৈ নতুন নতুন এডমিশনৰ খবৰলৈ চাই থাকিব আপোনালোকে কেৰিয়াৰ বল ধন্যবাদ